বন্ধুসকল আপোনাৰ লগতে মোৰ মানে 10,000 সাবস্ক্রাইবার কম থকা ইউটিউবার সকলৰ বাবে ভাল খবৰ এতিয়াৰ পৰা ইউটিউবে নিজে আপোনাৰ চেনেলৰ ভিডিঅ'বোৰ প্ৰমোট কৰিব তো বন্ধুসকল এই বিষয়ে সম্পূৰ্ণ জানিবলৈ আপোনালোকে চাব লাগিব এই ভিডিঅ' সম্পূৰ্ণ বন্ধুসকল মই আৰ আহমেদ আপোনালোকে চাই আছে আৰ আহমেদ ইউটিউব চেনেল তো বলক ভিডিঅ'টো আৰম্ভ কৰো এই কথাটো মই ক'ত শুনিছো জানেনে মাই স্মাৰ্ট সাপোর্ট ধৰ্মেন্দ্ৰ ছাৰৰ ভিডিঅ'ৰ পৰা মই জানিলো গতিকে আপোনালোকক মই ট্ৰান্সলেচন কৰি জাস্ট আপোনালোকক কৈ দি আছো বন্ধুসকল মই জানিব পৰা মতে যে ইউটিউবৰ যিবোৰ ভিডিঅ' বন্ধুসকল আমাৰ নিচিনা সৰু ইউটিউবাৰ যিসকল আছে মানে 10,000 পৰা কম সাবস্ক্রাইবার থকা ইউটিউবাৰ সকলৰ চেনেলত বহুতো ভাল ভাল কন্টেন্টৰ ভিডিঅ' আছে ফেস ক্যাম ভিডিঅ' আছে বহুত ভাল ভাল ভিডিঅ' আছে কিন্তু তেওঁলোকৰ ভিডিঅ'বোৰ ভাইৰাল অতি কম হয় গতিকে ইউটিউবে ভাবিছে যে সেই সকলে ভাল ভাল ভিডিঅ' বনাইছে কিন্তু ভিডিঅ'বোৰ ভাইৰাল কিবা এটা কাৰণত কম হয় গতিকে আমি নিজে সার্চ কৰি চাম যে তেওঁলোকৰ ভিডিঅ'ৰ কোৱালিটি কেনেকৈ তেওঁলোকৰ ফেস ক্যাম ভিডিঅ' নে তেওঁলোকৰ ভিডিঅ'ৰ কেনে ধৰণৰ সেইবোৰ আমি চাই নিজে তেওঁলোকৰ ভিডিঅ'বোৰ প্ৰমোট কৰি দিম কিন্তু কেনেকৈ চাব বন্ধুসকল আপোনালোকৰ যিবোৰ ভিডিঅ' বা মোৰ যিটো ভিডিঅ'ত আহিব লাগিব প্ৰথমে লাইক কাৰণ ভিউৱাৰ্ছৰ ৰেটিং ভাল থাকিব লাগিব আৰু ভিউৱাৰ্ছৰ ৰেটিং চাব গ'লে প্ৰথম চাব লাগিব লাইক ওকে সো লাইক চাব লাগিব কমেন্ট চাব লাগিব কমেন্টটো ইমান জৰুৰী নহয় যদিও লাইকটো বহুত জৰুৰী সো বন্ধুসকল আপোনালোকে চাই থকা সময়ত এই ভিডিঅ'টো এটা লাইক কৰি দিয়ক বন্ধুসকল এতিয়া কথা হ'ল কোন সকল ইউটিউবাৰক এই সুবিধা দিয়া হ'ব ইউটিউবৰ ফালৰ পৰা মানে ইউটিউবে কাক এনে ধৰণৰ সুবিধা দিব যে তেখেতসকলৰ ভিডিঅ'বোৰ যাতে ৰেংকিং হয় বন্ধুসকল চাওক সেই সকলৰ ইউটিউবাৰক দিব আপোনালোকক নিশ্চয় কৈছো যে সেই সকল ইউটিউবাৰক দিব যিসকল ইউটিউবাৰে ফেস ক্যাম ভিডিঅ' বনায় বা ৰিয়েল ভিডিঅ' বনায় যিবোৰ নিজৰ কন্টেন্টৰ ওপৰত ভিডিঅ' বনায় কপিৰাইট ভিডিঅ' নবনায় কপিৰাইট ক্লাইম থকা ভিডিঅ' নবনায় নিজৰ কিবা এটা ভাল নিজৰ মাইণ্ডত কিবা এটা ভাল ভিডিঅ' বনায় সেই সকল ইউটিউবাৰৰ চেনেলৰ যিবোৰ ভিডিঅ' সেইবোৰ এটা এটাকে প্ৰমোট কৰি দিয়া হয় আৰু প্ৰমোট কৰিলে কি হ'ব আপুনি জানেই সো চেনেল গ্ৰ' হ'ব তো ইউটিউবে এইটো নতুন ফিচাৰ্স আনিছে সো কাৰ লাগত কি হয় নাজানো মোৰে হৈ যায় যদি ভাল লাগে আপোনাক মোৰ হলেতো আপোনালোকে গম পাবই তো বন্ধুসকল আজিৰ এই ভিডিঅ'ত আছিল এইটো সৰু এটা ইনফৰমেশ্যন সো ফেস ক্যাম কৰক যদি ফেস ক্যাম নকৰে যদি ভয় লাগে কেমেৰা সন্মুখত ফেস ক্যাম কৰিবলৈ ভয় লাগে তেনেহলে আপোনালোকে অবিয়াসলি আপোনালোকে এটা ভিডিঅ' আছে এই ভিডিঅ'টো চাব আই বটমত লিংক আছে আৰু এই ভিডিঅ' ডেসক্ৰিপচনত লিংক পাই যাব প্ৰিভিয়াস ভিডিঅ' ফল্ডাৰত পাই যাব সো এই ভিডিঅ'টো চাই ল'ব যদি কেমেৰা সন্মুখত আপোনালোকৰ কথা পতাৰ অসুবিধা হয় তো চাই ল'ব সেই ভিডিঅ'ৰ পৰা আপুনি বহুত এটা অলপমান হলেও 10% হলেও আপোনালোকে সাহস পাব কেমেৰা সন্মুখত কথা কোৱাৰ এটা সিস্টেম পাব কেইটামান ট্ৰিক্স মই আপোনালোকক শিকাই দিছো তো বন্ধুসকল ফেস ক্যাম কৰক লগতে কপিৰাইট হেৰি নকৰিব নিজৰ কন্টেন্টত কিবা এটা ভিডিঅ' বনাওক তো ভাল লাগিব যিসকল ইউটিউবাৰে চাই আছে সো এই ভিডিঅ'ৰ কমেন্ট বক্সত এটা কমেন্ট কৰি বন্ধুসকল আৰু যদি কিবা জানিব হয় তেনেহলে আপোনালোকে এই ভিডিঅ'ৰ ডেসক্ৰিপচনত মোৰ ফেসবুক পেজ আছে তাত লাইক কৰি পেলাই মেছেজ কৰিব কথা পাতিম আৰু ইউটিউবাৰ যিসকল আছে সেইসকলে প্লিজ মোৰ পেজটো লাইক কৰি পেলাই এটা মেছেজ কৰি দিব কাৰণ এটা ইউনিটি সকলো আমি আগুৱাই যাব লাগিব একেলগত গতিকে এইখিনি আৰু ইউটিউবে তো আগুৱাব হেতু পিছৰ কথা কিন্তু আমি সকলোৱে আগুৱাই যাব লাগিব তো বন্ধুসকল আজিৰ এই ভিডিঅ'ত আছিলে ইমানখিনিয়ে যদি ভিডিঅ' ভাল লাগিছে এটা লাইক তো কৰিবই কাৰণ আমাৰ ৰেটিং হ'ব লাগিব ভিডিঅ' আৰু যদি চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই নতুন চাই আছে চেনেলটো তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা ঘণ্টি বটনটো দবাই দিয়ক কাৰণ এনে ধৰণৰ ইন্টাৰেষ্টিং ভিডিঅ' আপুনি সদায় পাব বন্ধুসকল এই ভিডিঅ' সম্পূৰ্ণ চোৱাৰ বাবে অশেষ ধন্যবাদ জয় অসম